তো হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আজি সতালৈ কিনে ওয়েলকাম ব্যাক করছো, ভাবিলো কোনো ফালে ওলাও যাব পারা নাই, তো ভাবিলো একবার অসমৰ বানপানীকে দেখাই দিও। তেতিয়াহলে আজি মানে এনে কিবা কিবি দিনটোত কি করিম তো দেখাইছো, দেখাম বলে ভাবিছো আৰু। বর্তমান আছো বাটত, ময়া ঠাইলৈ যাই আছো, তো দেখাই আছো আজি কি কি হয়। আৰু গাইজ, চাৰিওফালে মাছ মাছে মাছ আৰু বানপানী গাইছে। তো অসমতো পানী হৈয়ে আছে, তো দেখাই আছো, চাই থাকক। চাৰিওফালে পানী, আজি চাইকেল লৈ আহিছোঁ। অলপমান ভাবিলোঁ বেলেগতো কোনোফালে ওলাই যাব পৰাই নাই, তো ভাবিলোঁ অলপ অসমৰ অৱস্থাটোৱে দেখাই দিওঁ, ক'ত কেনেকুৱা পানী হৈছে। আমাৰ ইয়াতো বহুত পানী হৈছে গাইছ, খেতি বাতিৰ কাৰণেও বহুত প্ৰব্লেম হৈছে। তো আগত দেখাই আছোঁ। কালি বেতালদা আৰু নিপুদাহঁতেও এটা ভিডিঅ' আপলোড কৰিছে, মানে পানী, চাৰিওফালে পানী। তো ময়ো মানে ভাবিলোঁ এটা বানপানীৰ মানে এনেকুৱা ভিডিঅ' এটা বনাওঁ বুলি, কাৰণ ক'তো ওলাইও যাব পৰা নাই, মানে এনেকুৱা ঠাইলৈ ক'তো ওলাইও যাব পৰা নাই। তো ভাবিলোঁ এটা বনাই দিওঁ, দেখাইছোঁ আগত দুনিয়াৰ পানী গাইছে। এয়া চাওক, ৰাস্তা লাগু লাগু হৈছে, তো দেখাইছোঁ আগত, চাই থাকক। গাইজ, এয়া পিছফালে সেইফালে আমাৰ নদীটো আছে, আৰু আমাৰ খুৰাহঁতে লাঙি পাতি আছে, দেখাইছোঁ মাছৰ কাৰণে। এই মাছে মাছ গাইছ, তামাম মাছ। তো দেখাই আছোঁ ৰ'ব, এয়া পানী ভাগি ভাগি লাঙি পাতি আছে গাইজ। আমাৰ খুৰা লাঙি পাতি পাকিছে গাইজ, এই পানী এক কঁকাল পানী। এই লাঙিখন লাঙি দি একবাৰ, মাছ লাগছি না। এই মাছ পাইছে নে নাই কোৱা? নাই পোৱা নাই, মাছ নাপালো। নতুন লাগি আনিছিলো আজি 600 টকা দি কিনি, মাছ এটাও নাপালো। নাপাতো, ৰাতি পাতি থৈ ৰাতিপুৱা চাম আৰু। এতিয়া উঠিলো, এই একাঠু পানী গাইছ আৰু ইয়াৰ। তো এনেই আৰু পানী, দুনিয়াৰ পানী। কওক মানে গাইছ, আমাৰ এফালে পথাৰবিলাক আছে, আৰু এফালে ইয়াৰ সেইফালে নদীটো আছে, এইখন সেইফালে নদী চদী একদম ভাঙি আহিছে পুৰা, ভাঙি ৰাস্তা পাইছে আৰু অলপ, এয়া অলপ অলপ আছে আৰু অলপ সেই পানী হ'লে ৰাস্তা পাৰ হৈ যাব। আৰু সেইফালে আমাৰ ঘৰ, তো চাৰিওফালে পানীয়ে পানী গাইছ। এটা কথা কিন্তু গাইছ, আমাৰ চাৰিওফালে পানী হ'ব পাৰে, কিন্তু গাইছ বংশৰ ৰাস্তাত পানী নহয়। আমাৰ যেতিয়ালৈ চি এম ছাৰ আছে, আমাৰ ৰাস্তা একদম বেলেগ হৈ থাকিব। তো এয়া আমাৰ বংশৰ ৰাস্তা, ফ'ৰ লেন, টু লেন একদম পিনপিনা ৰাস্তা গাইছ, হাজাৰ বৰষুণ দিলেও পানী নহয়। এটা লাগছে মাছ, 700 টকা গুগল পে কৰি লৈ যা। মাছ লাগিছেনে? দেখা দিয়া এবাৰ লগে আমাৰ আগত, এ বঢ়িয়া। আজি ৰাতিৰ সাঁজটো ওলাই গ'ল, ৰাতিৰ সাঁজটো ওলাই গৈছে। সাপ গাইছ, সাপ। ঐ জিন্দা আছেনে সাপটো? লাঙিত সাপ লাগছে গাইছ একদম, এ গাইছ সাপ। মাছো লাগছে, সাপো লাগছে গাইছ, মুচি না সাপডাল,
এইয়া মুক্তি ডাঙর আছে সরু তো বালুবাল খাপ লাগি তো এনেকুৱাই হৈছে আৰু গাইছ চাৰিওফালে পানী অসমত আৰু বৰষুণ দিওঁ দিওঁ হৈছে বৰষুণ আহিছেই গাইছ তো আৰু আপোনালোকৰ ফালেওতো কিজানি হৈছেই চাগে হ'বই কাৰণ ইমান দিনে এতিয়া বৰষুণ মাৰি আছে তো কি হয় নাজানো আৰু পিছলৈ তো আজিলৈ ভিডিঅ'টো ইমানেই আছিল তো আপোনালোকে ভিডিঅ'টো কেনেকৈ জনাব আৰু গাইছ সৰু ভিডিঅ' বনাওঁ অলপ অলপকৈ বনাই থাকোঁ আজি বহুত দিনৰ মূৰত ভিডিঅ' বনাইছোঁ গতিকে লাইক শ্বেয়াৰখিনি কৰি দিব আৰু ছাবস্ক্ৰাইবটো কৰিব গাইছ লৈ যাওঁ এই বৰষুণ আহোঁ হৈছে বাকী আৰু আগত ভাল ভাল ভিডিঅ' বনাম লাইক শ্বেয়াৰখিনি কৰি দিব আৰু ছাবস্ক্ৰাইবটো কৰি থ'ব যাতে নতুন ভিডিঅ' আৰু বেলেগ এটা কৰি দিব আৰু যাতে নতুন ভিডিঅ' দিলে আপোনালোকৰ ন'টিফাই হৈ যায় তো ইমানখিনি আছিল আৰু হয়তো সকলোৰে মানে চাৰিওফালে পানী পানী হৈ গৈছে অসমখন তো সকলোৱে ভালদৰে থাকিব ভালদৰে ওখ জেগাত থাকক সকলোৱে পানীৰ পৰা বাচক আৰু আজিৰ ভিডিঅ'টো ইমানখিনি আছিল ভিডিঅ'টো চাই কেনে পালে জনাব কমেণ্টত আৰু সকলোৱে লাইক শ্বেয়াৰখিনি কৰি দিব আৰু গাইছ সৰু সৰু ভিডিঅ' বনাওঁ বহুত দিনৰ মূৰত আজি ভিডিঅ' আপলোড কৰিছোঁ গতিকে আপোনালোকে লাইক ছাবস্ক্ৰাইবটো কৰি দিব চৰি ছাবস্ক্ৰাইবটো কৰি দিব তো আৰু আজিলৈ বিশেষ একো নকওঁ তো অলপ সৰু ভিডিঅ' তো সকলোৱে চাব তো আজিলৈ বাই বাই টেক কেয়াৰ এণ্ড টাটা